ৰমলা অ অ অ ৰমলা মই অকণমান মাৰি দিওঁ নেকি So what's up guys, this is Ben and you're in different vlog till now. So because the final stop we're going to do the episode later. Today finally बहुत देर बहुत finally the video बना बोलूँ live सुबह. आज ही तो हमें गए सुबह room में ना बहुत room में गाने. तो आज जब हम Sunday vlog office में आज ही office में गए finally video से बहुत देर बना video बना देखते हैं finally हमें लोग की आज ही video बना दें बहुत ज़्यादा जब जो देखिए इनको ऐसे यार मैंने सोली कटिंग सोली की बहुत दिगोल कर सब करने भाग लाना बहुत मन है कोई मैंने सोली मैंने दिगोल से कटिंग में काटा मुझे तो आज ही फाइनली सोली कटिंग गुटे ना देखा हमने बॉक्स से तो अपन यार एंजॉय कर रहे थे बोलो फाइनली आज वीडियो स्टार्ट करें तो हेलो गाइस तो फाइनली तो बाहर आई पालू एटी और लाल गोले कर एरिया लाल गोले से एरिया थकू हमें जितना फाइनली जाम एटीएम माल लगे रोकड़ा उड़ावा लगे ना जितना फाइनली जाए सो एटीएम पैसा लेलम एलम एटीएम बंद नहीं हुए তো হেল গাইজ তো ফাইনালি এতিয়া আমি যাই আছোঁ এটিএমৰ আগত মানে এটিএমত মানে আগফালে এটিএম আছে আৰু মই এতিয়া যাই আছোঁ খোজকাঢ়ি আপোনালোকে চাবলৈ পাইছে কি মজাকে ডুব দিছে আজি মানে ডুবটো বহুত মানে আজি ওলাই পিনে কি মজা লাগিছে মানে বহুত দিন ফাইনেলি মানে চানবাতো লোৱা নাছিলোঁ না তো আজিকালি ফাইনেলি চানবাতো হৈ গ'ল এতিয়া যাই আছোঁ এটিএমৰ আগফালে পইচা ওলাম মাল ওলাম ৰকড়া আৰু বজাৰ কৰিম মানে আমি সপ্তাহী বজার আজি হব আমার সানডে সানডে সদায় মানে সপ্তাহী বজার হয় তো ভিডিও চাই থাকুক আর এনজয় করে থাকুক ক্যামেরা ভাই ভাল লাগিলে এসি আসলে বহুত দিন মানে গরমত করল না ফাইনালি এটিমত সমান হওয়ায় পেলে মানে মজা লাগিল আর তো এই ভিডিও চাই থাকুক আপনাদের এনজয় করে থাকুক আর বহুত দিন ভিডিও করে আপনারা পাই থাকুক এনে চাই থাকুক আর এনজয় করে তো হ্যালো দোস্ত এইটি হল সালর বস্তা আর মই বুক কেছে সালর বস্তা এইটি হল 50 কেজি বাট তার লিখা আছে 25 কেজি বলি বাট আমি ধরলো লোকে এটি 50 কেজি বস্তা হয় বলো আর আমি ললো সবজি টবজি ললো মানে আলু পেঁয়াজ দালু যিটি মানে যিটি বস্তু পালো মানে আমি সবজি বজার করলো আর ওই আমি যাই আসো মানে হরুমলয় রুমলয় যাই আসো মানে এই লগরবেলা বহু চালু মানে বহুত চালু মানে মুখ কেছে কি আর চাউল গই কিনেছো ভাই তোই বুক লাগে বলে যে উপায় তো নাই মই বুক লাগে যেহেতু মই চাল লইছো আর এইবিল সব মোর লগর এই লগরবিলাক সব চুতিয়া আছে এক নম্বর চুতিয়া এতি আর সব মানে মুখে চাউল বুকাই দিছে কষ্টটো মোরে বেশি হয়েছে মানে ভাবিছিল কি চাউল মই কিনিম আর মালিক মই হম কিন্তু তেনেকুৱা নহল একো মই ভাবিছিলো কি চাউল কিনিলে মালিক মই হম আর এহেতি মোর হেল্পার হব তেনেকুৱা মই ভাবিছিলো কিন্তু তেনেকুৱা একো নহল তো বহুতখিনি মানে কষ্ট করে বকি লৈছে চাউল মই এটো এটা কথা রিয়েলাইজ করলি কি মানে গুৱাহাটীত থাকি বেচেলৰ মানুহবিলাকে বহুতখিনি কষ্ট করে তেনে মই একটা এক্সাম্পল চক আপোনালোকে কিমান কষ্ট করে মই চাউল লৈ আছো তো আপোনালোকে প্লিজ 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 ভিডিওটা লাইক শেয়ার কমেন্ট কৰিব নাপাৰিব ঠিক আছে ফাইনালি মানে ভাগৰ লাগি গ'ল মোক সেইটো কাৰণে ফাইনেলি মই ব্লগত দি দিলোঁ এতিয়া ফাইনেলি বজাৰ কৰিলোঁ বহুত মানে বজাৰ কৰিলোঁ আজি আজি মানে সপ্তাহত আমি এবাৰে বজাৰ কৰোঁ মই থাকোঁ আমি সপ্তাহত এজাৰ বজাৰ কৰিলে ভাল মানে আপুনি মানে দিন গোটেই দিনটো মানে সদায় সদায় বজাৰ কৰি থাকিবলৈ ভাল নহয় খুচুৰা খুচুৰা বজাৰ এতিয়া ফাইনেলি মানে দিনত এবাৰ বজাৰ কৰোঁ মানে সপ্তাহত এবাৰ বজাৰ কৰোঁ আৰু এসপ্তাহ চলি যায় মানে আমাৰ আৰু চুলি কাটিব আছে চুলি কাটোতে নহ'ল মানে বহুত সামানবিলাক আছিলে সেইটো কাৰণে মানে তাত ৰৈ থৈ মানে আৰু খানা বনা নাই ভোক লাগিছে সেইটো কাৰণে ফাইনেলি আমি ৰুমটো আহিলোঁ কাষতে আছে বজাৰবিলাক দিগদাৰ নহয় আমাৰ আমি ৰুম আহিলোঁ আমাৰ ৰুম যিটো হয় ৰুমৰ ভিতৰত আছে মানুহবিলাক ৰুমটো আজি নেদেখাম আপোনালোক কিলে কি আমাৰ ৰুম লেতেৰা হৈ আছে তো মই আজি আপোনাৰ এটা ডাইলগ ক'ম ঠিক আছে আপোনালোকে চবেই চাইছে ডাইলগ থাৰ্টিন চিনেমা যোনটো শ্বৰ্ট ফিল্ম আহিছিলে আমাৰ থাৰ্টিন চিনেমা যে ডাইলগ সেই গাঁৱৰ ডাইলগটো কয় যে ৰুম আহি পেলাই এতিয়া খানা চানা বনাব লাগে খানা চানা বনাম আৰু খাম আৰু এনজয় কৰিম গাহৰি মাংস আনিছে যে গাহৰি খাম তাৰপৰা আমি আপোনালোকক নেদেখাওঁ গাহৰি মাংস খেলোঁ বনাম খাম আৰু চুলি কাটিব মানে খানা খোৱাৰ পিছত চুলি কাটিব যাম এতিয়া ভাগৰ লাগি গ'ল খানা চানা জলি মেলি খাব লাগে আর ভোগ লাগিছে আর এইফালে আছে মাউন্টেন এইফালে যে ফোর্থ এপিপিন কেম্প আছে ইয়াত এইটো কিন্তু মাউন্টেন চাবি আপনাদের তার ফোর্থ এপিপিন কেম্প আছে এইফালে যাম বলে কোনো দিন ঘুরবো কারণে তারপরে দেখাল দেবে সেটা আর এনজয় করবে তো ফাইনালি এটা যাম বাই ফাইনালি আফটার হ্যাভিং লাঞ্চ উই কামিং আমি আছি বর্তমান হেৰি কৈছে ফাইনেলি আফটাৰ হেভিং এ লাঞ্চ আমি এতিয়া গৈ গৈছোঁ মানে চুলি কাটিবৰ কাৰণে চুলি কাটি দিম আজি প্ৰডিগান যাৰ টাকলা হৈ যাম আৰু চবে মোক মাতিব টাকলা টাকলা বুলি অফিচত আজি ভাবিছোঁ চুলি কাটি দিম ভাল লগা নাই চাবৰ কাৰণে গৰমত আহিছে নাই সেইটো কাৰণে ফাইনেলি মানে চুলিগুড়ি গাড়ি আহি গ'লে ৰুমত আছো বৰ্তমান তো চুলিগুড়ি যাওঁতে মানে তাৰপৰা ভিডিঅ' বনাম বুলি ভাবিছোঁ বা চুলিগুড়িতে মানুহজন মানে ভিডিঅ' বনাম বুলি এলাউ নকৰিলে তো ভিডিঅ' নবনাওঁ বাদ দিয়ে আৰু নবনাম বুলি ভাবিলোঁ আৰু নবনালে ভিডিঅ' বনাম ফাইনেলি এতিয়া ৰুমত হৈ গ'ল তো এতিয়া মই এতিয়া যাম মানে টেৰেছৰ ভিডিঅ' আপোনাৰ টেৰেছৰ ভিউখিনি আপোনাৰ দেখোঁ ভিডিঅ' চাব আপুনি নিশ্চয় কৰিব অ'কে তো ফাইনেলি দোস্ত এতিয়া আহিবলৈ আমাৰ টেৰেছৰ ওপৰত আমাৰ নতুন ৰুমৰ টেৰেছৰ ওপৰত এইটো হ'ল নতুন ৰুমৰ টেৰেছ আৰু ইফালে আছে পানী টেংকি 5 লিটাৰ পানী দিওঁ বুলি কয় আমাৰ খুৰা
পাট পানি 5 লিটার না দিয়ে আমাক টেরেস আর ইফালে চক মাউন্টেন আছে এইটো মাউন্টেইন তারপর বেটলিং গেট ফোর্থ এপিবিয়ানোর বেটলিং গেট আছে এইফালে আর ইফালে মাউন্টেন আছে ডর ডর রকবিলাক আছে ইয়াত আর পুরো পুরো গ্রিনারি গ্রিনারি এরিয়াটো চাই মজা লাগে পুরো ঠান্ডা ঠান্ডা জায়গাবিলাক মজা লাগে থাকি পেলাই ইয়াত মানে ফেন টেন নহ'লে আমি থাকিব পাৰে আমি প্ৰথমে যেতিয়া আহিলোঁ ফেন লোৱা নাছিল মানে আমি ইয়াত তো এতিয়া বৰ্তমান ফেন ল'লোঁ ঠিক আছে এতিয়া ফেন ল'লোঁ মানে ফেন লাগোঁতে এক্সটোমান বিনা ফেনতো হ'লোঁ বাট মজা লাগিছিলে ঠাণ্ডা ঠাণ্ডা বতৰবিলাক ইফালো মানে মজা লাগিছিলে ফাইনেলি আছোঁ এতিয়া আমাৰ টেৰাছৰ ওপৰত চাই কিনে পাইছে আপোনালোকে কমেণ্টছত জনাব আৰু মানে কি কয় কথাটো কৈছোঁ আপোনালোকে যে চুলিকাটো গৈছিলোঁ মই চুলিকাটোতে মানে য'ত নেকি চুলি কাটিৰ পিছত মানে দোকান দোকানলৈকে ভিডিঅ' এলাউ নালাগে ভিডিঅ' কৰিব নালাগে বুলি কৈছে কেতিয়াবা মই কাজিয়া লাগিলোঁ যে দোকানত পিছত আৰু তাৰ পৰা ওলাই পিনি বিৰাট দোকান আহিলোঁ চুলি কাটিবৰ কাৰণে আৰু এইটো চুলি কাটি ষ্টাইলটো মোৰ পচন্দৰ চুলি কাটিছোঁ আজি জাল লাগিছে এইটো দাড়িটো কাটি পিনি নেকি ভাবি আছোঁ মানে দাড়িটো আমাৰ মিহি মিহিকৈ আছে কাটি দিওঁ নেকি তেতিয়া বেছিকৈ ওলাব হয় নহয় তো বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ আপোনালোকৰ আপোনালোকৰ লগ মানে বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ ভিডিঅ' বনোৱা নাছিলোঁ তো আজি ফাইনেলি ভিডিঅ'টো বনাইছোঁ ছানডে' হয় মানে ভাবিছোঁ কি মানে সদায় সদায় দেওবাৰ দেওবাৰ এটা ভিডিঅ' এটা ভিডিঅ' দিম মানে মানে তাকে ভাবি আছোঁ মানে আপোনালোকে চাব ছাপোৰ্ট কৰিব মোক ঠিক আছে আৰু যেনে আগৰ পৰা ছাপোৰ্ট কৰি আছিলে মানে বহুত দিন ভিডিঅ' বনাওঁ যে বহুত ছাবস্ক্ৰাইবাৰে মানে কমেণ্ট কৰি জনায় মোক দাদা ভিডিঅ' অহা নাই দাদা ভিডিঅ' অহা নাই আৰু বহুত মানুহে যুৱক ৰিলেটেড মোক কুৱেশ্যন কৰি থাকে ইউটিউবত কমেণ্ট কৰি থাকে বা মেছেজো কৰি থাকে বহুত মানুহে তো তেওঁবিলাক কম আমাৰ কোম্পানীতে বেছিকেলি জব ভেকেঞ্চি এতিয়া চলিয়ে আছে বাৰু ঠিক আছে যদি আপোনালোকে আহে তেনে আপোনালোকে ইণ্টাৰভিউ দি চিলেক্ট হ'ব পাৰে বাট বেলেগৰ কিছুমানে মই আগতে যোনটো HDFC বেংকত চিলেক্ট হৈছিলোঁ এতিয়া HDFC বেংকৰ কথাবিলাক সুধিলে বাট HDFC বেংকৰ একো নলেজ নাই মোৰ এতিয়া HDFC বেংকৰ একো কথা নাজানো মই এইটো কথা ক'ব নোৱাৰিম মানে মই বহুত মানে সোধে মানে মই HDFC দাদা আপুনি জব কৰিছে কি হ'ল HDFC জব দিয়া আছে নাই বা কৰি আছে নেকি কথা তো মই বৰ্তমান এতিয়া HDFC বেংকত নাই আই লেফ্ট ইন HDFC বেংক মানে ষ্টাৰ্টিঙে নগ'লোঁ আৰু বাইকৰ দৰকাৰ আছিলে সেইটো বাইকটো নাই মোৰ ওচৰত এতিয়া মানে যিটো কাৰণে বেলেগ জব এটা চাই আছোঁ বেলেগ জব কৰি আছোঁ মানে মই আৰু এটা কথা মই আপোনাক জনাই দিছোঁ ইফ এনি ওৱান ৱান্টছ ক্ৰেডিট কাৰ্ড যদি কাকোবা যদি কোনোবা যদি ক্ৰেডিট কাৰ্ড লাগে তেনে কণ্টেক্ট কৰিব মোক মই আপোনাক ক্ৰেডিট কাৰ্ড দিম আৰু মানে এইটো এৰিয়া পিনক'ডৰ ওপৰত ডিপেণ্ড কৰে মানে ক্ৰেডিট কাৰ্ডটো মানে যদি এতিয়া আপোনালোকৰ এৰিয়াৰ পিনক'ডৰ থ্ৰু দি মানে ক্ৰেডিট কাৰ্ডটো মানে হয় যদি আপোনালোকে এৰিয়াৰ পিনক'ড যদি এলিজিবল আছে তেনে আপোনালোকে ক্ৰেডিট কাৰ্ডটো পাব লাইফ টাইম ফ্ৰী ক্ৰেডিট পাব ন জইনিং ন এনুৱেল ন মেইনটেনেঞ্চ চাৰ্জেছ পাব মানে আপোনালোকে লাইফ টাইম ফ্ৰী আৰু এয়াৰপৰ্ট লঞ্চেছবিলাক ফেচিলিটি আছে গোটেইখিনি যদি আপোনালোকে মোক কমেণ্ট কৰি জনাব হোৱাটছএপত টেক্সট কৰে ক্ৰেডিট কাৰ্ডৰ বিষয়ে মই আপোনালোকৰ ইচ এণ্ড এভৰি ডিটেইলছ মই আপোনালোকে জনাই দিম ঠিক আছে যদি আপোনালোকে বিচাৰে ষ্টেট বেংকৰ পাব ইণ্ডাচেণ্ড বেংক পাব RBL বেংক পাব ষ্টেণ্ডাৰ্ড চাৰ্টাৰ বেংক পাব এক্সিছ বেংক পাব মানে ক্ৰেডিট কাৰ্ড মোৰ ওচৰত আছে মই দিওঁ মানে ক্ৰেডিট কাৰ্ড আৰু মই যোনটো নেকি জব কৰোঁ ক্ৰেডিট কাৰ্ডৰ মানে চেলে কৰোঁ মানে ক্ৰেডিট কাৰ্ড চেলে কৰোঁ মই যোনটো জব কৰোঁ ক্ৰেডিট কাৰ্ড চেল কৰোঁ মানে আমাৰ টেলিফোনিক হয় টেলিফোনিক BPO চেক্টৰ বুলি কয় আমাৰটো ঠিক আছে যদি আপোনালোকে কাকোবা যদি ক্ৰেডিট কাৰ্ড লাগে তেনে কণ্টেক্ট কৰিব মোক মই আপোনাক প্ৰভাৱ কৰিম ক্ৰেডিট কাৰ্ড ঠিক আছে লাইফ টাইম ফ্ৰী ক্ৰেডিট পাব আপোনালোকে আৰু এইটোৱে ভিউ হয় আমাৰ টেৰেছৰ ওপৰৰ ভিউ ইফালে বেটলিন গেট আৰু এইটো কি মজা চক আজি বতৰটো মজা আছে অকণমান মিহিমিহিকৈ বৰষুণ দিলে বাৰু ইয়াত নাৰিকল গছ আছে ইয়াত এটা নাৰিকল গছ আছে নাৰিকলটো পাৰি খাব লাগে আমাৰ খুৰাৰ হয় মালিকৰ হয় যদি মন যায় তাত উঠি ল'ম ইয়াত উঠি ল'ব নাৰিকল পাৰিব পাৰে আৰু ইফালে আছে মাউণ্টেইন আছে মানে বানটোৰ মানে চাৰিওফালে মানে পাহাৰ পাহাৰ আমি আমি মাজত আছোঁ আৰু আপোনালোকে 13th ফিল্মটো চাইছে 13th ফিল্মটো হয় তাত ডাইলগ এটা আছে অ অ অ অ অ অ ৰমলা অ অ অ ৰমলা মই অকণমান মাৰি মাৰি দিওঁ নেকি দমকলটো বোলে এই ডাইলগটো মজা লাগিব মোক আৰু যোনটো নেকি 13 ফিল্ম যোনটো গামোৰাটো কয় যে এই ডাইলগটো আকৌ ছুপাৰ লাগে চেক্সি লাগে চাব শুনিবৰ কাৰণে তো আপোনালোকে কেনেবাৰ ভিডিঅ' কম্বিনেশ্যন নিছিলোঁ আজিৰ কাৰণে ইমান আছিলে তো ভিডিঅ' সামৰি মাৰিম তো চাই কিনে পেলাই কমেণ্ট নিছিলোঁ মোক তো যোৱাৰ গছ হ'ব জয় হিন্দ বন্দন্তৰম জহৰ আৰু জে দেৱী আৰু মোৰ চুৰি ষ্টাইলো আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব কেনে লাগিছে ঠিক আছে আৰু আগৰ চুৰি ষ্টাইল চাইছিলে কেনে আছিলে আৰু এতিয়া চুৰি ষ্টাইল চাইছিলে কমেণ্ট নিশ্চয় জনাব ঠিক আছে তো বাই বাই।